ঢাকনিত বিদুখিনী সত্যটি সংলাপ কৰিব লৈছো। কিবা ভুল হলে ক্ষমা কৰিব। নমস্কাৰ, মই ৰামপৰাজৰ সীতাৰ পাতাল গমনৰ ৰামৰ চৰিত্ৰটি এটি সংলাপ গাবলৈ লৈছোঁ। মোৰ নাম শ্ৰী শতাব্দী বৰুৱা। মই আজি বিপ্ৰদামোদৰ আখ্যান নাটৰ সুশীলাৰ চৰিত্ৰটিৰ সংলাপ পৰিৱেশন কৰিম। যক্ষযজ্ঞ ভাওনাৰ সতী চৰিত্ৰৰ সংলাপ কৰিব লৈছোঁ। আজি সভাত উপস্থিত থকা বিচাৰক মণ্ডলী আৰু পিতৃমণি হিন্দু ভক্তি আৰু শশী সংলাপ ক'বলৈ লৈছোঁ। আৰে আবৃত্ত এই মায়াময় সংসাৰত মায়াৰ পৰা মুক্ত হ'ব সদায় উত্তম কুমাৰক প্ৰতিপালন কৰিছোঁ। মোৰ পালনত উত্তম কুমাৰ বৰ সুখী। ভাবিছিলোঁ বিবাহিত জীৱনত এখন সুখৰ সংসাৰ লাভ কৰিম। ভিক্ষাৰীৰ জীৱন পিতা গুচি যাওঁ আৰু আৰু একেবাৰে নাহে ভুলতি। মই সৰগৰ ৰাণী, তলিক শ্ৰেষ্ঠ সম্পাদকগৰাকী দেবেন্দ্ৰ মোৰ স্বামী। কিবা ভুল হলে ক্ষমা কৰিব। এই হাতেৰে সদায় উত্তম কুমাৰক প্ৰতিপালন কৰিছোঁ। মোৰ পালনত উত্তম কুমাৰ বৰ সুখী। সৌৰাণী ৰজাই মোক অপাৰ স্নেহ কৰে। আজি কুমাৰৰ জন্মদিন। কুমাৰৰ মংগলৰ কাৰণে যথাবিহিত লক্ষ্মী দান কৰিব চৰিত্ৰটি এটি সংলাপ গাবলৈ লৈছোঁ। মায়াৰে আবৃত্ত এই মায়াময় সংসাৰত মায়াৰ পৰা মুক্ত হ'ব পৰা নাই। বৃত্তি সত্য পালনৰ হেতু সাতি বদপাশ জানকীৰ উদ্ধাৰৰ হেতু বধিৰ মই লংকাৰ সেই দুষ্ট ৰাৱণক পাতলালো পাতলালো বসুমতীৰ ভাৰ। আজি আমি প্ৰজাপালক অযোধ্যাৰ ৰাজন। ন্যায় দন্ত
হাতে তুলি লই নীতিমতে করিয়া স্বামী অযথা খাখন, কিন্তু কিন্তু আজ আমার অখান্ত পরাণ, নিষ্পাপ জনকীর সতীত্বর উপর আজও অলসনা করে হে দুর্মুখ দুর্জনে, করিব লাগিব আমি রঘুকুলর সন্মান, কারণ কারণ আমি রঘুকুলমণি, আমি আমি যাও এবে মই নিজ কর্তব্য সংলাপ পরিবেশন করিম। ভাবিছিলো বিবাহিত জীবনত এখন সুখর সংসার লাভ করিম, লাভ করিম অবয়া সুখ আর অজস্র শান্তি, সুখ সেই সুখর পরিবর্তে আজি লাভ করিলো আমি চোদ্দ
মিনতী, তোমাতে তোমাতে যে জন্মে জন্মান্তর সব রূপে পাও, বিদায় প্রভু, বিদায় প্রভু, বিদায়। ধন্যবাদ। আজি সভাত উপস্থিত থকা বিচারক মণ্ডলী আৰু পিতৃমণি হিন্দু ভক্তি আৰু শশী সংলাপ ক'বলৈ লৈছোঁ। ইন্দ্ৰাণী শশীময় সৰগ ৰাণী, তলিক শ্ৰেষ্ঠ সম্পাদকগৰাকী দেবেন্দ্ৰ মোৰ স্বামী, জগতৰ সকলো নাৰী মই ইচ্ছা কৰণ, কাৰণ মই হ'লো ইন্দ্ৰাণী শশী। কিন্তু এটা কথা মই নুবুজো স্বামী, ইমান ৰূপৱতী মই থাকোঁতে শশী কিয় বাৰু অপেচয়ীসকলে যাই কাষ চাপি, পুৰুষ নুবুজো মন অবলা নাৰীয়ে, যাওঁ এতিয়া মোৰ স্বামী আহি পাব ৰাজসভাৰ পৰা। ধন্যবাদ। আৰু ময়ো সুৰাজনাথ, নমস্কাৰ, মোৰ নাম মৃদুপৱন গগৈ। আজি আয়োজন কৰা ভাওনাৰ সংলাপ প্ৰতিযোগিতাত মোৰ প্ৰিয় চৰিত্ৰ নৃসিংহ মৰাৰী ভাওনাভাগী হিৰণ্যাক্ষ চৰিত্ৰটি এটি সংলাপ গাবৰ বাবে আগবাঢ়িছোঁ। অস্থিৰ নহ'ব দাদা, অচিৰতে জননীৰ মই বহাম সন্মান অহংকাৰী, অহংকাৰী স্বাৰ্থপৰ দেৱ পুৰন্দৰে আপোন হাতে ৰচিছে তাৰ মৰণৰ বেদী, নাগ নৰহ যক্ষ ৰক্ষ আকাশ পাতাল ধ্বংস কৰি এক নিমিষতে ধ্বংস কৰি স্বৰ্গ মৈত্য এই বিশাল বিশ্বত নতুন সৃষ্টিৰ মই মেলিম পাতনি। মহাকাল সজোৱা তুৰন্তে মোৰ বিপুল দানৱ বাহিনী, প্ৰথমতে সেই স্বৰ্গ জয় কৰি ভৰিয়ে মোহাৰি অদিতি ৰপাৰ দৰ্পক সম্ৰাজৰ যমদণ্ড হাতে তুলি লৈ দেৱ শূন্যময় কৰিম স্বৰ্গত। হিয়া